ঘোষণা হল তৃতীয় বর্গৰ নিযুক্তি লিখিত পরীক্ষার ফলাফল। এটা পদৰ বিপৰীতে দুজনকৈ প্ৰাৰ্থীৰ পৰৱৰ্তী পৰ্যায়লৈ যোগ্যতা অৰ্জন। 13,300 পদৰ বাবে 26,600 পৰৱৰ্তী পৰ্যায়লৈ উত্তীৰ্ণ। যোৱা 28 আগষ্টত অনুষ্ঠিত হোৱা ৰাজ্য চৰকাৰৰ তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাৰ ফলাফল ঘোষণা হ'ল। সেৱা অনলাইন ডট অ' আৰ জি ৱেবছাইটত দেওবাৰে দিনৰ 11 বজাত ফলাফল ঘোষণা হোৱাৰ লগে লগে ইণ্টাৰনেটত উবৰি খাই পৰিল পৰীক্ষাৰ্থী। কাৰোবাৰ বাবে ভাল দিন, কাৰোবাৰ বাবে হতাশা আনিলে ফলাফলে। উচ্চতৰ মাধ্যমিক উত্তীৰ্ণ, স্নাতক ডিগ্ৰীধাৰী আৰু ড্ৰাইভাৰৰ লিখিত পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হ'ল। 26,600 পৰীক্ষাৰ্থী পৰৱৰ্তী পৰ্যায়লৈ উত্তীৰ্ণ হ'ল। 13,300 পদৰ বাবে পৰৱৰ্তী পৰ্যায়ত অনুষ্ঠিত হ'ব মৌখিক দক্ষতাৰ পৰীক্ষা। লিখিত পৰীক্ষাত অৱতীৰ্ণ হৈছিল 8 লক্ষাধিক পৰীক্ষাৰ্থী। কাট অফ মাৰ্কৰ জৰিয়তে পৰৱৰ্তী পৰ্যায়লৈ প্ৰাৰ্থীসকলক নিৰ্বাচন কৰা হয়। উচ্চতৰ মাধ্যমিকৰ সাধাৰণ শ্ৰেণীৰ বাবে তৃতীয় কাকতৰ কাট অফ মাৰ্ক হ'ল 123। উচ্চতৰ মাধ্যমিক বিজ্ঞানৰ সাধাৰণ শ্ৰেণীৰ বাবে তৃতীয় কাকতৰ কাট অফ মাৰ্ক 118.50। স্নাতকৰ সাধাৰণ শ্ৰেণীৰ বাবে চতুৰ্থ প্ৰশ্নকাকতৰ কাট অফ মাৰ্ক হ'ল 147। কম্পিউটাৰৰ স্নাতক সাধাৰণ শ্ৰেণীৰ বাবে চতুৰ্থ প্ৰশ্নকাকতৰ কাট অফ মাৰ্ক হ'ল 126। স্নাতকৰ লেবৰেটৰী আৰু বিজ্ঞানৰ সাধাৰণ শ্ৰেণীৰ বাবে চতুৰ্থ প্ৰশ্নকাকতৰ কাট অফ মাৰ্ক হ'ল 126। স্নাতকৰ শ্বৰ্টহেণ্ড সাধাৰণ শ্ৰেণীৰ বাবে চতুৰ্থ প্ৰশ্নকাকতৰ কাট অফ মাৰ্ক হ'ল 120.75। ড্ৰাইভাৰৰ সাধাৰণ শ্ৰেণীৰ বাবে পঞ্চম প্ৰশ্নকাকতৰ কাট অফ মাৰ্ক হ'ল 103.50। এয়া 3খন প্ৰশ্নকাকতৰ সৰ্বোচ্চ কাট অফ মাৰ্ক। এতিয়া উত্তীৰ্ণ প্ৰাৰ্থীসকল পৰৱৰ্তী পৰ্যায়ৰ বাবে সাজু হ'ব লাগিব। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।